আও গো ভাড়া দেখুন অ ককাই দেও এটা দেখে কামৰ কাৰণে আহিছো আজি আপোনাৰ ঘৰলৈ হয় নেকি কি কাম আৰু তো লগত এখত কোন হয় সকলো গんばবো ককাই দেও মই আপোনাক কৈ আছো পকাই দেও আপোনাৰ কষ্টৰী কথা মনত আছে নহয় কেদিনমান আগতে আমাৰ ঘৰলৈ পূৰিবলৈ আহিছিল অ কষ্টৰী কথা মনত আছে আমাৰ আজিৰ লগত আহিছিল আমাৰ ঘৰলৈ হায় ককাই দেও এ গৰাকী হে কষ্টৰীয়ে নাক হয় নমস্কাৰ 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 পিছে কিবা কাম আছে নেকি আপোনাৰ

গোটেই সম্পত্তি বৰি লোক কৰিছা তুমি আৰু সেই কাৰণে তোমাৰ সৱি কষ্টৰি আমাৰ ঘৰ বুৱাৰি কৰিব বিচাৰিছা বৰহা তিনাই মোক সব কথাই কৈছে কষ্টৰি যে আসলতে তোৰ সৱালি হেই তুমি গম পাও পকাই দিও এইটো কথা এতিয়া সকলোৱে গম পায় আনকি কষ্টৰিয়ে গম পালে আনকি ৰাজীৱেও গম পায় আপোনাক এইখিনি কথা কবলৈ উলাইছিল হে কষ্টৰি কেতিয়া আমাৰ ঘৰ বুৱাৰি হ'ব নোৱাৰে বৰহা কাৰণ তাই পিতৃৰ কোনো পৰিচয় নাই পিতৃ পৰিচয় নাই মানে এইবোৰ তুমি কি কৈছা দিনা কষ্টৰি তুলি লোৱা মা বাপেক খাল বহুত ভাল হ'ব পাৰে তাত কোনো সন্দেহ নাই

ৰাজীৱ সহজ সৰল হয় এওঁলোকে এইখন গাঁৱৰ গাওঁ বুঢ়া হয় আৰু আমাৰ সা সম্পত্তি বহুত আছে আনকি বিদেশত আমাৰ ডাঙৰ এই কস্তুৰি নামৰ ছোৱালীজনীয়ে তোক পটোৱাৰ চেষ্টা কৰি আছো

কস্তুৰি মই এতিয়া কি কৰোঁ মই তোমাক এৰিও থাকিব নোৱাৰোঁ আৰু মোৰ মাকো এৰিব নোৱাৰোঁ তোমাক বিয়া পাতি যদি মই বেলেগত গুচি যাওঁ মোৰ মাক ইয়াত তিনাই কি কৰিব কিন্তু ঠিক নাই

কিন্তু তোমাৰ দেউতা মানে বৰ্তাৰ কথাটো হেমা বুজি পোৱা নাই ইমান এজন অভিজ্ঞ মানুহ হয়ো টিনাৰ কথা কিয় বিশ্বাস কৰিছে নাজানো টিনাৰ দেউতাৰ ওপৰত এনেকুৱা কি জাদু কৰিলে যে দেউতাই অকল টিনাৰ কথা বিশ্বাস কৰে হে আজি মই তোমাৰ অৱস্থাৰ কথা বুজি পাইছো তোমাৰ মা আৰু মোৰ মাজত তুমি এজনক বাছি লব নোৱাৰা আৰু মই তোমাক আৰু সমস্যা নেপেলাও মই আঠৰি যাম ৰাজি বহুত দূৰৈ কৰবালে গুছি যাম কিন্তু এটা কথা মই কৈ যাও ৰাজি মই তোমাৰ বাহিৰে আন কাৰো লগত বিয়া নহও কস্তুৰী মই তোমাৰ বাহিৰে আন কাকো মোৰ মনত ঠাই দিব নোৱাৰিম মই গোটেই জীৱন অকলশৰীয়া কৰি থাকিম মা তুমি তুমি এনেকৈ উঠি আহিছা বিচনাৰ পৰা ডক্টৰে তোমাক উঠিব মানা কৰিছে নহয়

মই ইমান দিনে গাখীৰ খুৱাই সাপ পুহি আছিলো তই কঠোৰ কেতিয়াও মই বিশ্বাস নকৰো সকলোৱে মিছা কথা কলেও মোৰ পত্নী গীতাই কেতিয়াও মিছা কথা কব নোৱাৰে ৰাজীৱ তই এতিয়াই পুলিচক মাত আৰু লগতে বৰষা কস্তুৰী আৰু কস্তুৰীৰ মাক দেউতাককো মাতিবি কস্তৰি যে আচলতে তোৰ ছোৱালী সেই কথা গাঁৱৰ মানুহক কোনে কলে সেয়া আন কোনো নাছিল

বয়সৰ আমাৰ ইহঁতক তই আৰু বেয়া পাই নাথাকিবি জানই নহয় আগৰ পৰাই আমি কিমান অভাৱত আছো দুটামান টকাৰ লোভত এওঁলোকে এনেকুৱা কৰিলে তই গম পোৱাৰ লগে লগে বহুত গালি দিছো এওঁলোকক কোনে কৈছে মা বিশ্বাস <laughs> কৰিছে আৰু ৰাজীৱৰ মিলন হল সকলোৱে মিলি ৰাজীৱ আৰু কষ্টুৰীৰ বিয়াখন বহুত ধুমধামেৰে পাতিলে আনফালে কৰা অপৰাধৰ কাৰণে উচিত শাস্তি পালে